নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই দ্বিতীয় শ্ৰেণীৰ মাতৃভাষাৰ পাঠ্যপুথি অংকুৰণ দ্বিতীয় ভাগ লৈছোঁ ইয়াৰ পাঠ নম্বৰ দুই এটা সাধু দিয়া আছে সাধুটো ছবি দেখুওৱা হৈছে সাধুটোৰ নাম কেৰকেটোৱালৈ মৰম কেৰকেটুৱালৈ মৰম ইয়াত ইয়াত যিখিনি ছবি দিয়া হৈছে ভাগ ভাগ কৰি দিয়া হৈছে প্ৰতিটো ভাগতে কিছুমান কথা বুজোৱা হৈছে সেই ছবিবোৰ ভালদৰে চাই বা পৰ্যবেক্ষণ কৰি সাধুটো ক'বলৈ যত্ন কৰোঁ আহাচোন প্ৰথমতে এই ছবিখন চোৱা ইয়াত এটা সৰু ল'ৰা আমি দেখা পাইছোঁ ধৰি লোৱা তাৰ নাম ৰিংকু এখন গাঁৱত ৰিংকু নামৰ এটা সৰু ল'ৰা আছিলে সিহঁতৰ ঘৰৰ কাষতে এজোপা ডাঙৰ গছ আছিলে গছজোপাত এটা এজনী কেৰকেটোৱা আৰু তাই পোৱালিটো বাস কৰিছিলে এদিন গছৰ ডালত বহি কেৰকেটোৱাজনীয়ে আৰু পোৱালিটো লগত খেলি আছিল আৰু তাই তাক মৰম কৰিছিলে কিন্তু হঠাৎ পোৱালিটো গছৰ ডালৰ পৰা পিছলি মাটি লৈ সৰি পৰিছিল এইটো মাটি লৈ সৰি পৰা দৃশ্য এই দৃশ্যটো ৰিংকুৱে ভিতৰৰ পৰা খিৰিকী আদি চাই আছিলে আৰু পোৱালিটো মাটিত সৰি পৰি পোৱা দেখি তাৰ মনত বৰ দুখ লাগিছিল সি ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিল আৰু পোৱালিটো দুহাতেৰে আলফুলকৈ তুলি ল'লে আৰু ভিতৰলৈ লৈ গ'ল পুৱা কেৰেকেটুৱা পোৱালিটোক দোষ পোৱা ঠাইত ঔষধ লগাই দিছিল আৰু মূৰত পানী দিছিল তাক খাবলৈ পানী দিছিল ইত্যাদি ধৰণৰ সেৱা শুশ্ৰূষা কৰি কেৰেকেটুৱা পোৱালিটোক ৰিংকুৱে সুস্থ কৰি তুলিছিলে পোৱালিটো সুস্থ হৈ উঠাত ৰিংকুৱে তাইৰ লগত খেলিছিল খেলা ধূলা কৰিছিল কিন্তু তাক মেকুৰী জাতীয় জন্তুৱে আক্ৰমণ কৰে বুলি ভাবি সজাত ভৰাই থৈছিল ইতিমধ্যে কেটুৱা পোৱালিটোৰ মাকজনীয়ে তাই পোৱালিটো নাপাই মনত বৰ দুখ পাইছিল তাই ৰিংকুহঁতৰ ঘৰত খিৰিকীয়া দি তাই পোৱালিটো আছে নেকি চাইছিল গতিকে পোৱালিটো তাই সজাত দেখি দেখা পাইছিলে আৰু ৰিণকুৱে এই কথাটো গম পাইছিল দেখিছিল মাকজনীয়ে যে পোৱালিটো বিচাৰিছে পোৱালিটো নাপায় মাকজনীয়ে মনত দুখ পাইছে সেই কথা তাৰ উপলব্ধি হৈছিলে আৰু পুৱা তেতিয়া ৰিংকুৱে পোৱালিটো আনি মাকজনীৰ ওচৰত গছজোপাৰ ওচৰত এৰি দিছিল এয়া এয়া তোমালোকে দেখিছা যে পুৱা ৰিণকুৱে পোৱালিটো গছজোপাৰ ওচৰত এৰি দিছে আৰু কৈছে যে কেৰকেইটোৱা কেৰকেইটোৱা তুমি নাকান্দিবা পোৱালিটোৱে মাটিত পৰি দুখ পাইছে বুলি তুলি তাক তুলি আনি মৰম চেনেহ কৰিছিলোঁ খুৱাইছিলোঁ শুশ্ৰূষা কৰিছিলোঁ গতিকে এতিয়া সি সুস্থ হৈ উঠিল তোমাৰ ওচৰত এৰি দিছোঁ গতিকে তোমালোকে বুজি পালা যে ৰিংকুৰ নামৰ সৰু উৰাটো খুব মৰমীয়াল জীৱ জন্তুৰ প্ৰতি তাৰ মৰম আছে আশা কৰিছোঁ তোমালোকেও ৰিংকুৰ নিচিনাকৈ জীৱ জন্তুক মৰম কৰিবা দয়াশীল হ'বা আৰু ভিডিঅ'টো চাই তোমালোকে সকলোৱে এটা শিকিবা বুলি আশা কৰিছোঁ গতিকে এই ইতিমধ্যে যিসকলে এই ভিডিঅ'টো চাই ভাল পাইছে সেইসকলে নিশ্চয় এ বি এডুকেশ্যন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি আশা কৰি অনুৰোধ জনাইছোঁ ধন্যবাদ